হেলো গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু কেইদিনমান একেৰাহে বৰষুণ দিয়াৰ ফলত আমাৰ এইফালে অৱস্থা একেবাৰে বেয়া দেখিছে, পূৰা সম্পূৰ্ণ জেকি আছে ঠাইবিলাক। আৰু কেমেৰা সন্মুখত কেইদিনমান সোণালী কুকুৰা আপোনালোকে দেখিবলৈ পাইছে। আৰু মই আপোনালোকক আজি দেখুৱাম কেইটা কণী পাইছে কুকুৰাবিলাকে বৰ্তমানলৈকে। এইফালে বান্ধি দিছিলোঁ, এইটো এটা ওপৰত, এইটো তলত আছিলে অলপ, এইটো ভাঙি পেলালে, কুকুৰাকেইটা ভাঙিলে। এইটোত চাম ৰ'ব কেইটা কণী পাৰিলে। মই কেমেৰা দাঙি দিব লাগিব। আৰু চাৰিটা কণী পাই থৈছে ইয়াত, উঠাই আনিব লাগিব এইকেইটা। টোটেল আছে চাৰিটা, দুটা ওপৰত আছে। মোৰ হাতখন পাতলৈকে অলপ দিগদাৰ হৈ গৈছে, দুটা পালোঁ বাৰু হাতখনে ঢুকি। আৰু সেই বাকী দুটা আনিব লাগিব, এই দুটা। হ'ব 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 হ'ব। আচলতে বহুত ওপৰত আছিলে, দেখিছে আন্ধাৰ আন্ধাৰ হৈ আছে অকণমান। এই দুটা টোটেল চাৰিটা কণী, আৰু বাহিৰতো আছে, মই দেখুৱাম ৰ'ব। গোটেইবিলাক জেকা হৈ আছে, ইফালে দি যাব লাগিব, একদম লেজেৰা হৈ আছে। পিছফালে পাই থৈছে চাগে কেইটামান। আৰু হাই ফালে এইটো চাইডত আছে। আৰু এটা বাহিৰত এইটো দিছিলে, আজি এটাও কণী পৰা নাই, আজি অকল চাৰিটাহে পালোঁ কণী। নাই, চাৰিটা কণী অথনি আপোনালোকে দেখা কেইটা, আজি এইকেইটা কণীতে সন্তুষ্ট থাকিবলগীয়া হ'ল। আৰু অনলি চাৰিটাহে পাৰিলে।